TNL নিউজৰ সমূহ দৰ্শকক স্বাগতম জনাইছো ষ্টুডিঅ'ত মই ত্ৰিনয়ন বৈশ্য হৰুৰে পৰা তেখেতৰ গীত শুনি ডাঙৰ হৈছো মুক ৰাজ্যৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই হক প্ৰকাশ কৰিলে লতা মঙ্গেশকৰৰ মৃত্যুক লৈ তেওঁৰ গীত হিমন্ত বিশ্ব শর্মাই হৰুৰে পৰা শুনিছিলে আৰু হিমন্ত বিশ্ব শর্মাই এই ক্ষেত্ৰত মন্তব্য দাঙি ধৰিছে সাংবাদিকৰ আগত আমি আপোনালোকক ভিজুৱেল দেখুৱাইছো এই মুহূৰ্তত কি কলে হিমন্ত বিশ্ব শর্মাই লতা মঙ্গেশকৰৰ মৃত্যুক লৈ আৰু সমগ্র দেশৰ লগতে হকৰ চা পৰাৰ লগতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই হোক প্ৰকাশ কৰি লতা মঙ্গেশকৰৰ মৃত্যুক লৈ কি কলে চাওয়া হোক মঙ্গেশকৰ আমাৰ মাজৰ পৰা আঁতৰি গল হৰুৰ পৰা যাৰ গান শুনি শুনি আমি ডাঙৰ হৈছিলোঁ তেনে এগৰাকী সুৰৰ সম্ৰাজ্ঞী আমাৰ মাজৰ পৰা আঁতৰি যোৱাটো আমাৰ বাবে অত্যন্ত শোকৰ বাতৰি তেখেতে সুদীৰ্ঘ জীৱনত 25,000তকৈ ওপৰত গান বাণীবদ্ধ কৰিছিলে আৰু সুন্দৰ অসমীয়া গানো তেখেতে গাইছিলে আজিৰ এই দিনটোত অসমবাসী ৰাইজৰ হৈ বিদেহী আত্মাৰ প্ৰতি মই শ্ৰদ্ধা জনাইছোঁ পৰমপিতা ভগৱানৰ ওচৰত কামনা কৰিছোঁ বিদেহী আত্মাই যাতে সদগতি পায় আৰু লতা মঙ্গেশকৰৰ পৰিয়ালবৰ্গলৈ অসমবাসী ৰাইজৰ হৈ মই মোৰ শোক প্ৰকাশ কৰিছোঁ মঙ্গেশকৰ আমাৰ মাজৰ পৰা আঁতৰি গ'ল সৰুৰ পৰা যাৰ গান শুনি শুনি আমি ডাঙৰ হৈছিলোঁ তেনে এগৰাকী সুৰৰ সম্ৰাজ্ঞী আমাৰ মাজৰ পৰা আঁতৰি যোৱাটো আমাৰ বাবে অত্যন্ত শোকৰ বাতৰি তেখেতে সুদীৰ্ঘ জীৱনত 25,000তকৈ ওপৰত গান বাণীবদ্ধ কৰিছিলে আৰু সুন্দৰ অসমীয়া গানো তেখেতে গাইছিলে আজিৰ এই দিনটোত অসমবাসী ৰাইজৰ হৈ বিদেহী আত্মাৰ প্ৰতি মই শ্ৰদ্ধা জনাইছোঁ পৰমপিতা ভগৱানৰ ওচৰত কামনা কৰিছোঁ বিদেহী আত্মাই যাতে সদগতি পায় আৰু লতা মঙ্গেশকৰৰ পৰিয়ালবৰ্গলৈ অসমবাসী ৰাইজৰ হৈ মই মোৰ শোক প্ৰকাশ কৰিছোঁ মঙ্গেশকৰ আমাৰ মাজৰ পৰা আঁতৰি গ'ল সৰুৰ পৰা যাৰ গান শুনি শুনি আমি ডাঙৰ হৈছিলোঁ তেনে এগৰাকী সুৰৰ সম্ৰাজ্ঞী আমাৰ মাজৰ পৰা আঁতৰি যোৱাটো আমাৰ বাবে অত্যন্ত শোকৰ বাতৰি তেখেতে সুদীৰ্ঘ জীৱনত 25,000তকৈ ওপৰত গান বাণীবদ্ধ কৰিছিলে আৰু সুন্দৰ অসমীয়া গানো তেখেতে গাইছিলে আজিৰ এই দিনটোত অসমবাসী ৰাইজৰ হৈ বিদেহী আত্মাৰ প্ৰতি মই শ্ৰদ্ধা জনাইছোঁ পৰমপিতা ভগৱানৰ ওচৰত কামনা কৰিছোঁ বিদেহী আত্মাই যাতে সদগতি পায় আৰু লতা মঙ্গেশকৰৰ পৰিয়ালবৰ্গলৈ অসমবাসী ৰাইজৰ হৈ মই মোৰ শোক প্ৰকাশ কৰিছোঁ মঙ্গেশকৰ আমাৰ মাজৰ পৰা আঁতৰি গ'ল সৰুৰ পৰা যাৰ গান শুনি শুনি আমি ডাঙৰ হৈছিলোঁ তেনে এগৰাকী সুৰৰ সম্ৰাজ্ঞী আমাৰ মাজৰ পৰা আঁতৰি যোৱাটো আমাৰ বাবে অত্যন্ত শোকৰ বাতৰি তেখেতে সুদীৰ্ঘ জীৱনত 25,000তকৈ ওপৰত গান বাণীবদ্ধ কৰিছিলে আৰু সুন্দৰ অসমীয়া গানো তেখেতে গাইছিলে আজিৰ এই দিনটোত অসমবাসী ৰাইজৰ হৈ বিদেহী আত্মাৰ প্ৰতি মই শ্ৰদ্ধা জনাইছোঁ পৰমপিতা ভগৱানৰ ওচৰত কামনা কৰিছোঁ বিদেহী আত্মাই যাতে সদগতি পায় আৰু লতা মঙ্গেশকৰৰ পৰিয়ালবৰ্গলৈ অসমবাসী ৰাইজৰ হৈ মই মোৰ শোক প্ৰকাশ কৰিছোঁ।